হিগ্রে হলনি হ'ব পাৰে ৰাছিয়া ৰাষ্ট্ৰপতি ৰুছেনৰ পছাদপত কোনো পৈধে মানি ল'ব নকজে জাতি বিমানী নাগৰিকে বিগত 8 মাহে যুদ্ধৰ বিশেষ সফলতা লাভ কৰা নাই ৰুছেনাই আৰু ৰুছেনাৰ এই বিফলতা পুতিনৰ বিফলতা হিচাপে ধৰিছে ৰাছিয়া প্ৰশাসনৰ বহু জ্যেষ্ঠ বিষয়ববীয়ে পদচ্যুত হ'ব নেকি ভ্লাডিমিৰ পুতিন হিগ্রে হলনি হ'ব পাৰে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ৰাছিয়াৰ জ্যেষ্ঠ বিষয়াসকলে চলাইছে পুতিনক গাদিচ্যুত কৰাৰ কুচকাবাজ ৰাছিয়াৰ ইউক্রেন আক্ৰমণৰ 8 মাহ পাৰ হ'ল শেহতীয়াকৈ ৰুছ সেনাই ক্ষেপণাস্ত্ৰ ড্ৰোনেৰে ভয়াৱহ আক্ৰমণ সংঘটিত কৰিছে ইউক্রেইনৰ ভিন্ন প্ৰান্তত কিন্তু কাৰ্যত যুদ্ধক্ষেত্ৰত পাছ হুহুকিবলৈ বাধ্য হৈছে ৰুছ সেনা শেহতীয়াকৈ ইউক্রেইন সেনাই ৰুছ অধিকৃত পূব ইউক্রেইনৰ বহু অংশ পুনৰুদ্ধাৰ কৰিছে নৱেম্বৰৰ ভিতৰতে খেৰছন পুনৰুদ্ধাৰ কৰাৰ হুংকাৰ দিছে ইউক্রেইনী সেনাই কিন্তু ৰুছ সেনাৰ পশ্চাদপদ কোনো পধ্যেই মানি ল'ব নোখোজে জাত্যাভিমানী ৰুছ নাগৰিকে 8 মাহেও যুদ্ধত বিশেষ সফলতা লাভ কৰা নাই ৰুছ সেনাই আৰু ৰুছ সেনাৰ এই বিফলতাক পুতিনৰ বিফলতা হিচাপে ধৰিছে ৰাছিয়া প্ৰশাসনৰ বহু জ্যেষ্ঠ বিষয়াই সেয়ে তেওঁলোকে বিচাৰিছে পুতিনৰ বিকল্প লৌহ কঠিন সিদ্ধান্ত লোৱাত সিদ্ধহস্ত হিচাপে পৰিচিত ভ্লাডিমিৰ পুতিনতকৈও শক্তিশালী নেতাৰ সন্ধানত আছে ৰুছ প্ৰশাসনৰ জ্যেষ্ঠ বিষয়া সেয়ে ইউক্রেইনৰ যুদ্ধ সামৰণি পৰাৰ পূৰ্বেই ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনক গাদিচ্যুত কৰি নতুন ৰাষ্ট্ৰনেতাৰ সন্ধানত নামি পৰিছে ৰুছ প্ৰশাসন তথা সামৰিক বাহিনীৰ নেতৃত্বই অৱশ্যে এই দাবী ইউক্রেইনৰ প্ৰতিৰক্ষা বিভাগৰ চোৰাংচোৱাৰহে ইউক্রেইনৰ প্ৰতিৰক্ষা চোৰাংচোৱা বিভাগৰ মুৰব্বী মেজৰ জেনেৰেল কাইৰিলো বুধানভৰ দাবী ৰাছিয়াত এটা ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনক সলনি কৰাৰ বিষয়ে সজোৰে আলোচনা চলিছে লক্ষণীয়ভাৱে ব্ৰিটেইনৰ চোৰাংচোৱা বিভাগৰ প্ৰাক্তন মুৰব্বী এলেক্স ইয়ংগাৰেও এমাহ পূৰ্বে একেই দাবী কৰিছিল উল্লেখযোগ্য যে 2000 চনৰে পৰা ৰাছিয়াৰ নেতৃত্বত আছে ভ্লাডিমিৰ পুতিন 2000 চনত প্ৰথম ৰাষ্ট্ৰপতি নিৰ্বাচিত হোৱা পুতিনে 4 বছৰীয়া দুটা কাৰ্যকালৰ অন্তত 2008ত গাদী এৰিবলৈ বাধ্য হৈছিল কিন্তু পুতিনৰ অনুগত প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰা ডিমিত্ৰী মেডভেডেভক ৰাষ্ট্ৰপতিৰ দায়িত্ব দি পুতিন অধিষ্ঠিত হৈছিল প্ৰধানমন্ত্ৰীৰ পদত কাৰ্যত পুতিনেই শাসন চলোৱা ৰাছিয়াত 2012 চনত পুনৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হৈছিল ভ্লাডিমিৰ পুতিন আৰু পুতিনে 2016 চনত ৰাছিয়াৰ সংবিধান সংশোধন কৰি নিজে আজীৱন ৰাষ্ট্ৰপতি হৈ থকাৰ পথ মুকলি কৰি লৈছিল 22 বছৰে ৰাছিয়া শাসন কৰা পুতিনৰ সন্মুখত এতিয়া প্ৰত্যাহ্বান হৈ থিয় দিছে নেকি একালৰ নিজৰে অনুগত একাংশ নেতা অৱশ্যে ইউক্রেইনে দাবী কৰা এই বাতৰি কিমান সত্য সেয়া এতিয়াও নিশ্চিত নহয় পুতিনৰ বিৰুদ্ধে অপপ্ৰচাৰ ইউক্রেইনৰ যুদ্ধ কৌশলো হোৱাৰ অৱকাশ আছে পুতিনক গাদিচ্যুত কৰাৰ প্ৰস্তুতিৰ বাতৰি সঁচাই হওক বা মিছাই হওক কিন্তু ৰুছ সেনাক উভতি ধৰিবলৈ ন ন কৌশল অৱলম্বন কৰিছে ইউক্রেইন সেনাই পূব ইউক্রেইনৰ ৰুছ সেনাই দখল কৰা অঞ্চল পুনৰুদ্ধাৰ কৰিবৰ বাবে ইউক্রেইন সেনাই ড্ৰোনৰ ব্যৱহাৰে ৰুছ সেনাৰ গতিবিধি নিৰীক্ষণ কৰিছে ৰুছ সেনাৰ কবলত থকা খেৰছনৰো বহু অঞ্চল পুনৰুদ্ধাৰ কৰিছে ইউক্রেইন সেনাই পুনৰুদ্ধাৰ কৰা বহু অঞ্চললৈ ঘূৰি গৈছে ইউক্রেইনী নাগৰিক নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট